Hello guys, Assam Higher Secondary Education Council, AHSEC, first year online registration. Tomalokor ki kora hoise online registration pokya arambha kora hoise 22 November pra arambha hobo. Online pokya 22 November pra arambha kora hobo. Aru last date hoise 7 December. Jitu fees ase. কিমান টকা লাগিব রেজিস্ট্রেশন কৰোতে এটো হল 200 টকা ওকে মই অফিচিয়াল নোটিছ দেখাই আছো সব ওকে মই তোমালোকক অফিচিয়াল নোটিছখন দেখাই আছো এটো সব ইয়া সব ফিজ কিমান কি লাগিব সব দেখুৱা হৈ আছে যেটো রেজিস্ট্রেশন ফিজ হয় 150 প্লাস Enrollment 50 rupees, mane 200 taka. Okay, aku eligibility fees 300 taka. Okay, jodi migration student thake, bilek CBSE board of pra jodi kono bhai ahe matric pass kori, tetole 300 taka lagibo. Etu bilek aru. Okay, kintu normally 200 taka hobo. Okay, gap fees jodi kono bhai matric dise, tar pisot ek bochor gap hoise, tetia hole. 300 টকা লাগিব ওকে গম পাইছানে কি কি কৈছো মই এখিনি আৰু তোমাৰ আৰু এটা বস্তু মই দেখাইছো ফৰ্ম ফিল আপ কেনেকে আৰু ফৰ্মখন মই তোমালোকক দেখাইছো ফৰ্মখন মই তোমাক দেখাইছো এখন হৈছে ফৰ্ম ইয়াত তোমালোকৰ নাম ডিষ্ট্ৰিক্ট ওকে আধাৰ কাৰ্ডৰ পান কাৰ্ড এইবিলাক কিবা কিবি জেণ্ডাৰ জন্ম তাৰিখ ৰিলিজিয়ন অ'কে এইবিলাক সব ফাদাৰ নাম মাদাৰ নাম কিবা কিবি পিন ক'ড এইবিলাক এড্ৰেছ ৰোল নম্বৰ ছাবছেট ফটো ছিগনেচাৰ এইবিলাক সব লাগিব অ'কে তাৰপাছত তোমালোকক মই এই বস্তুটো দেখাইছোঁ যে কেনেকৈ অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব এইটো বাৰু তোমালোকৰ ঠিক কম্পিউটাৰ দোকানীয়ে কৈ দিব টেনশ্যন কৰিবলগীয়া একো কথা নাই এইটো মোবাইলত ফৰ্ম ফিল আপ কৰিব নোৱাৰা অ'কে মোবাইলত কৰিব নোৱাৰা লেপটপ বা কম্পিউটাৰত কৰিব পাৰিবা অ'কে যদি এই ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিবি দে